বিগত সময়ত আমি দেখিছিলোঁ যে দুটা বিষয় বিশেষ বিষয়ৰ ওপৰত অখিল গগৈ তীব্ৰ আন্দোলন গঢ়ি তুলিছিলে। সেয়া হৈছে এটা হৈছে বৃহৎ জলবিদ্যুৎ প্ৰকল্প তথা বৃহৎ নদী বান্ধ আৰু আনটো হৈছে নাগৰিকত্ব সংশোধনী আইন। এই দুয়োটাৰ বিৰুদ্ধে তীব্ৰ আন্দোলন কৰি বিগত সময়ত কাৰাবাসো খাটিছিলে ৰাজ্য দলৰ বৰ্তমানৰ সভাপতি অখিল গগৈয়ে। কিন্তু পুনৰ শেহতীয়াকৈ স্পষ্ট কৰি দিছে কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰী অজয় মিশ্ৰই যে নাগৰিকত্ব সংশোধনী আইন 2024 চনৰ 30 মাৰ্চৰ ভিতৰত বলবৎ কৰিব। আৰু একে সময়তে শক্তিমন্ত্ৰী কেন্দ্ৰীয় শক্তিমন্ত্ৰীয়ে ঘোষণা কৰিছে ছমাহৰ ভিতৰত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প উৎপাদন ক্ষম কৰি তুলিব। গতিকে এই সন্দৰ্ভত বৰ্তমান মোৰ কাষত বৰ্তমান ৰাইজ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ আছে দলীয় সতীৰ্থৰ সৈতে। তেওঁৰ পৰা জানিব বিচাৰিম নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰিব। নাগৰিকত্ব সংশোধনী আইন কোনোপধ্যে বলবৎ কৰিবলৈ অসমৰ ৰাইজে কেতিয়াও অনুমতি দিব নোৱাৰে। নাগৰিকত্ব সংশোধনী আইন যদি সঁচাকৈ বলবৎ হয় তেতিয়াহ'লে অসমতে অসমীয়া মানুহ ভগনীয়াত পৰিণত হ'ব। অতি স্পষ্ট কথা, নাগৰিকত্ব সংশোধনী আইন অসমত বলবৎ কৰিবলৈ দিয়া নহ'ব, নহ'ব আৰু নহ'ব। যদি নাগৰিকত্ব সংশোধনী আইন বলবৎ হয় তেতিয়াহ'লে আজিৰ দিনটোত অসমত প্ৰায় 15-20 লাখ হিন্দু বাংলাদেশী নাগৰিক অসমত অবৈধভাৱে বসবাস কৰি আছে। তেওঁলোক সম্পূৰ্ণৰূপে তেওঁলোক ৰেগুলাৰাইজ হৈ যাব, অসমৰ নাগৰিকত পৰিণত হ'ব আৰু লগতে বাংলাদেশত যি বাংলাদেশী হিন্দু বেংগলী লোকসকল আছে, বাংলাদেশী নাগৰিকসকল আছে, তেওঁলোকৰ কাৰণেও অসম, পশ্চিমবংগ আৰু ত্ৰিপুৰালৈ আহিবৰ কাৰণে পথ খোলা হৈ যাব। বাংলাদেশত এনেকুৱা নাগৰিকৰ সংখ্যা আছে 1,70,00,000 মানুহ। 1,70,00,000, সেই 1,70,00,000 মানুহ ইয়ালৈ আহিবৰ কাৰণে ৰাস্তা খোল খাই যাব। অর্থাৎ 1,70,00,000 মানুষ আহিবৰ কাৰণে ত্রিপুরাতো জায়গাই নাই। আপনাদের জানে যে তার বেশিরভাগ অঞ্চল সিক্স শিডিউল এলাকা, তাতো সোমাব নয়। ত্রিপুরার বাকিবিল অঞ্চল ইতিমধ্যে হিন্দু বেঙ্গলীয় দখল করে পেলালে। আনহাতে পশ্চিমবঙ্গত কোনো পধ্যে হিন্দু বাংলাদেশী মানুহবিলাকক আহি তাতে নাগরিকত্ব নিদি বলে ইতিমধ্যে পশ্চিমবঙ্গ সরকারে ঘোষণা করেছে। গতি তাতো নয়, তেতিয়ালে একমাত্র বিকল্প থাকিব অসম, আর তেতিয়া অসম সম্পূর্ণরূপে হিন্দু বাংলাদেশীরে ভর্তি হয়ে যাব। গতিকে অসমে যদি রক্ষা করিবর কারণে, অসমৰ ৰাইজক রক্ষা করিবর কারণে নাগরিকত্ব সংশোধনী বিধেয়কক আমি কোনো পধ্যে অসমত বলবৎ কৰিবলৈ দিব নোৱাৰো। ইতিমধ্যে এই সম্পর্কত অসমৰ প্রত্যেকটো দল সংগঠনে সুপ্রিম কোর্টত ইতিমধ্যে গোচর দিছে, কিন্তু সুপ্রিম কোর্টে এতিয়ালৈকে রায় দিয়া নাই। সুপ্রিম কোর্টে চলি থকা এটা গোচর সন্দর্ভত কেতিয়াও এনেকৈ আকৌ সেই আইনখন বলবৎ কৰিব নোৱাৰে। গতিকে যদিহে বলবৎ কৰিব খোজে, অসমৰ প্রত্যেকজন নাগরিক, প্রত্যেকজন সচেতন অসমীয়া, প্রত্যেকজন জাতীয়তাবাদী অসমীয়া, প্রত্যেকজন প্রগতিশীল আর গণতান্ত্রিক অসমীয়া, যে বিদেশী অসমলৈ অহাতো নিবিচাৰে, জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলো আকৌ ৰাজপথলৈ ওলাব লাগিব, আকৌ আন্দোলন আৰম্ভ কৰিব লাগিব, আকৌ প্ৰতিবাদ সাব্যস্ত কৰিব লাগিব। যেনেকৈ 2019 চনৰ 12 ডিচেম্বৰ 10, 11, 12 এই সময়খিনিত যেনেকৈ ব্যাপক ৰূপত অসমৰ জনতা ৰাজপথলৈ ওলাই আহিছিলে, তেনেকৈ পুনৰ আমি ৰাজপথলৈ ওলাব লাগিব। স্পষ্ট কৰি দিছোঁ, ৰাইজৰ দলে কেতিয়াও কা ইয়াত বলবৎ কৰাটো নিবিচাৰে, কৰিবলৈ দিব নিবিচাৰে, আৰু ৰাইজৰ দলে ডেফিনেটলি ইয়াৰ বিৰুদ্ধে ব্যাপক আন্দোলন গঢ়ি তুলিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিব। আৰু দ্বিতীয়টো হৈছে বৃহৎ নামনি সংশোধনী জলবিদ্যুৎ প্ৰকল্পৰ পুনৰ নিৰীক্ষণ, এইবিলাক চলি থকাৰ মাজতে উৎপাদন কৰিব বুলি স্পষ্ট কৰিছে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত উৎপাদন কৰিবই নোৱাৰে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প যদি সঁচাকৈ ইয়াতে একদম কমিশন হৈ যায়, তেতিয়াহ'লে লখিমপুৰ, ধেমাজি, মাজুলী এই অঞ্চল সম্পূৰ্ণৰূপে বিপদত পৰিব। আপোনালোকে নিজে দেখিছে যে উৎপাদন হোৱা নাই, প্ৰকল্পটোৰ কাম চলি থকা অৱস্থাতে বাৰম্বাৰ কি কি ঘটনা ঘটি আছে, কি কি দুৰ্ঘটনা সংঘটিত হৈ আছে, কিয় এই দুৰ্ঘটনাবিলাক সংঘটিত হৈ আছে। ইতিমধ্যে এক্সপাৰ্ট কমিটিয়ে স্পষ্টৰূপত কৈ দিছে যে ইয়াতে এই নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প সেই ভূমিকম্প প্ৰৱণ এলেকাত বনাব নোৱাৰি। তাৰ শিলৰ গঠন এনেকুৱা ধৰণৰ ঠুলুকা যে তাত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিচিনা বিশাল নদী বান্ধ এটা বনাব নোৱাৰি। তাৰ পাহাৰ দুটা এনেকুৱা ধৰণৰ ঠুলুকা শিলেৰে গঠিত যে দুইফালে পাহাৰ দুটা খহি থাকিব, এই আটাইবিলাক কথা ফলিয়াই আছে। গতিকে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প যদি সঁচাকৈ নিৰ্মাণ কৰিবলৈ হয় তেতিয়াহ'লে অসমৰ মানুহৰ মূৰৰ ওপৰত এটা জলবোমা হ'ব,
আর সেইকারণে এই জলবিমাক আমি কেউ নির্মাণ করবল দিব নো। মানে সকল রাইজকে প্রত্যেকজন নাগরিককে নামনি সুবনখিরি জলবিদ্যুৎ প্রকল্পের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করবর কারণে আহ্বান জানাইছো। হয়, সন্মুখত আছে আহি আছে লোকসভা নির্বাচন, তার পূর্বে এই দুইটা বিরুদ্ধে নাগরিকত্ব সংশোধনী আইন বলবৎ আর বৃহৎ নদী বান এই দুইটার বিরুদ্ধে পুনের তীব্র আন্দোলন গড়ি তোলার হুঙ্কার দিছে, স্পষ্ট করে দিছে অখিল গগৈ।